ভালেই লাগিছে। ফাৰ্ষ্ট টাইম খেলিছিলোঁ বাংলাদেশ ফাৰ্ষ্ট ডিভিজন লীগ, এইবাৰ ফাৰ্ষ্ট টাইম প্ৰিমিয়াৰত চান্স পাইছোঁ অসমৰ পৰা। আৰু মোৰ লগত আৰু তিনিজন খেলুৱৈ আছে, ইণ্ডিয়ান প্লেয়াৰ ইণ্টাৰনেশ্যনেল, মহম্মদ উমৰ, এই ফ'ৰ মেডেলিষ্ট, ইণ্ডিয়া টীমৰ ফ'ৰ মেডেলিষ্ট, ৰোশন কুমাৰ ব্ৰঞ্জ মেডেলিষ্ট, মহম্মদ তনবীৰ ইণ্ডিয়া কেম্প নেশ্যনেল ট্ৰফি নাইনাৰ্ছ ফ'ৰ, এইটো মোৰ ছেকেণ্ড টাইম। ভালেই লাগিছে, ফাৰ্ষ্ট টাইম প্ৰিমিয়াৰ খেলি আছোঁ। আমাৰ এই মোৰ কোচ আৰিফুল কালাম ছাৰৰ প্ৰচেষ্টাতে বহুতখিনি আগুৱাই গৈছোঁ, নেশ্যনেল খেলিছোঁ, এতিয়া ইণ্টাৰনেশ্যনেল লেভেলত প্ৰিমিয়াৰ লীগ খেলিম। বহুত ভাল লাগিছে, কাৰণ ছাৰক ফালৰ পৰা বহুত শুভেচ্ছা জনাইছোঁ, ছাৰৰ প্ৰচেষ্টাত আজি ইমানখিনি আগুৱাই যাব পাৰিছোঁ। হয়, আমাৰ অঞ্চলৰে খেলুৱৈ আৰু আমাৰ কাৱৈমাৰী হকী একাডেমীৰ খেলুৱৈ, আমাৰ নেশ্যনেল প্লেয়াৰ অসমৰ মোজাম্মেল হক, তেখেতে ইতিমধ্যে আমাৰ বাংলাদেশত লীগ খেলিবলৈ চান্স পাইছে। তেখেতৰ লগত আৰু আমাৰ ভাৰতৰ আৰু তিনিজন খেলুৱৈয়ে চান্স পাইছে, তেওঁলোকো খেলিব। আৰু বিশেষকৈ আমাৰ এই গাঁও অঞ্চলৰ পৰা তেখেত এই বিদেশত বেলেগ ৰাষ্ট্ৰত খেলিবলৈ চান্স পোৱাৰ কাৰণে আমি নথৈ আনন্দিত, আমি গৌৰৱান্বিত যে আমাৰ এনেকুৱা পিছপৰা এটা অঞ্চলৰ পৰা গৈ এনেকুৱা প্ৰতিভাৱান খেলুৱৈ ওলাই আছে বুলি আমি বহুত সুখী হৈ আছোঁ। নাই, ই আগতো এবাৰ বাংলাদেশ লীগ খেলিব গৈছিলে, কিন্তু সেইটো ডিভিজন ৱাইজ আছিলে, কিন্তু এইবাৰ লীগটো অলপ বহল ডাঙৰ। নাই, ভাৰতৰ পৰা আৰু তিনিজন খেলুৱৈ যাব, আমাৰ ইণ্ডিয়ান প্লেয়াৰ কিমান আছিল, মহম্মদ উমৰ আৰু ৰোশন কুমাৰ, আৰু ইণ্ডিয়া কেম্প কৰা আমাৰ উত্তৰ প্ৰদেশৰ আৰু এজন খেলুৱৈ আছে তনবীৰ হুছেইন, আৰু আমাৰ কাৱৈমাৰী হকী একাডেমীৰ পৰা মোজাম্মেল। মোৰ প্ৰচেষ্টা বুলি মই নকওঁ, মই তেওঁলোকৰ লগত অলপ সহযোগ কৰিছোঁ, তেওঁলোকৰ নিজৰ কষ্টৰ বিনিময়ত এনেকুৱা আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ।